পুৱাই পুৱাই সিজোৱা আলু লৈ পেলাই ৰাজলক্ষ্মী আহিছোঁ পাকঘৰৰ পৰা। আলুকেইটা কিয় লৈছোঁ? আলু পৰঠা বনাবলৈ। একদম সহজ ৰেচিপি, একো নাই বিশেষ দেখাবলৈ। আলু পৰঠাৰ লগত মই অকণমান আদা পাউডাৰ, ইয়াত দিম অকণমান জিৰা, অকণমান একদম খুব মিহিকৈ কৰা নহয়, অকণমান এয়া ধনিয়া, গোটা ধনিয়া দিম। তাৰপাছত ইয়াতে নিমখ দিম। তাৰপাছত এয়া মই পিঁয়াজ মিহিকৈ চপ কৰি লৈছোঁ। আচ্ছা, পিঁয়াজ এনেকৈ কটাটো বৰ কষ্টকৰ কাম ন? এইটো দেখিছেনে, এইটো হৈছে পিঁয়াজ কটা অস্ত্ৰ। মই এমাজনৰ পৰা আনিছোঁ, বেলেগ বেলেগ হেৰিয়ত অনলাইনত আপুনি পাই যাব। সহজ সেই বস্তুটো এনেকৈ মিলাই লৈ, বহুতে জানে আজিকালি এই বস্তুটো এনেকৈ মিলাই লৈ পেলাই খোৱাব লাগে। বিলখন আছে, তাৰপিছত এইটো এনেকৈ টানি পেলাই টানি টানি হেৰি কৰিলে লগ এটা হৈ যায়। ধুনীয়াকৈ পিঁয়াজখিনি চপিং হৈ যায়, যিমান জোখত আপুনি বিচাৰে বহুত মিহি কৰি পেলাই কৰিব পাৰি। আৰু আলু পৰঠা বেলেগ বেলেগ ধৰণে বনাব পাৰি। কথাটো হৈছে আটাৰ লগত আলুখিনি একেলগে সানি পেলাইও বনাব পাৰি, আৰু ষ্টাফিং কৰি পেলাই পেলাইও বনাব পাৰি। মই ষ্টাফিং কৰি পেলাই বনাম বেলেগকৈ। আটাখিনি কি কৰিছোঁ, এইখিনি আটা বেলেগকৈ সানি লৈছোঁ, ইয়াত অকণ আজোৱাইন দিছোঁ, অকণ সানোতে ৰিফাইন দিছোঁ। ইয়াৰ পিছত মই ষ্টাফিং কৰি পেলাই বনাম। এতিয়া মই ধুনীয়াকৈ ইয়াৰ লগত গোটেই সামগ্ৰীখিনি দি পেলাই মই ধুনীয়াকৈ সানি ল'ম। পিঁয়াজ মই পিছত দিম, প্ৰথমে বনাই ল'ম, কাৰণ মই গোঁসাই ভোগৰ কাৰণেও বনাব লাগে। গতিকে প্ৰথমে মই গোঁসাই ভোগৰ কাৰণে এখন পৰঠা বনাই ল'ম, তাৰ পাছতহে মই পিঁয়াজ ইয়াৰ লগত যাম। এতিয়া মোৰ লাডুৰ কাৰণে বনালোঁ পিঁয়াজ নিদিয়াকৈ এটা, তাৰপাছত এতিয়া বাকীখিনিৰ কাৰণে বনাবলৈ সেই আপুনি মিশ্ৰণটোৰ লগত কেৱল পিঁয়াজ মিহলি ডালিম। আৰু এনেকৈ এই আটা লাডুটো লৈ ইয়াৰ মাজত আলু ষ্টাফিংটো ভৰাই দিলোঁ। মাছ ভৰাই দি এতিয়া ধুনীয়াকৈ এনেকৈ মই বন্ধ কৰি দিলোঁ। এনেকৈ কৰিলে কি হয়, সাধাৰণতে আলুটো সমানে লগত আটাৰ লগত দি পেলাইও মই নবনোৱা নহয়, বনাওঁ, কিন্তু তেনেকৈ বনালে অকণ বেলিবলৈ কষ্ট হয়। আৰু এনেকৈ বনালে অকণমান আটা ইয়াত বেছিকৈ দিয়া গৈছে তেওঁলোকে, কিন্তু এনেকৈ দিলে অলপ সহজ হয় বেলিবলৈ। তাৰপিছত এইটো ধুনীয়াকৈ বেলি যিমান হিচাপত লাগে আৰু বেলোতে ঘূৰাই ঘূৰাই পেলাই এনেকৈ এনেকৈ বেলিব লাগে, যাতে আলুটো তেতিয়া ওলাই নাযায়, বেলেঞ্চ এটা ৰাখি পেলাই বেলিব লাগে। ধুনীয়াকৈ মোৰ বেলা হৈ গৈছে, আৰু মই তেলত নহয় অলপ অলপকৈ ঘি দিম, ঘিত ভাজিম। যিহেতু অকণমান পৰঠা হ'ব, ডাঠ হ'ব, গতিকে অকণমান কম জুইত ভাজিম। বহুত বেছি তেল বা ঘি নিদিওঁ। প্ৰয়োজন সাপেক্ষে দুইটা চাইড সুন্দৰকৈ সিজি গ'লে মই পৰঠাখন ৰেডি। তাৰ এটা অংশ এটা চাইডৰ আধা অংশ হৈছে আৰু আধাখিনি বাকী আছে। সহজ আৰু দেখাবলগীয়া তেনেকুৱা বিশেষ একো নাই। আলু পৰঠা নাহে বোলেনো কোনেনো নাজানে, তথাপিও আৰু মোৰ পদ্ধতিটো মই দেখালোঁ সহজতে বনাব পৰা। তো আজিলৈ আহোঁ, পুনৰ লগ পাম।